ৰুণমণি ৰাভাৰ মৃত্যুক লৈ ৰহস্য অব্যাহত আছে। তাৰ মাজতে নতুন মূৰ, ৰুণমণি ৰাভাৰ মৃত্যুৰ এই নতুন মূৰে পুনৰ চৰ্চা লাভ কৰিছে। ৰুণমণি ৰাভাক দিয়া হৈছিল হত্যাৰ ভাবুকি। নাওবৈচা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াই দিছিল ৰুণমণি ৰাভাক হত্যাৰ ভাবুকি। আৰক্ষী বিষয়া সঞ্জীৱ বৰাৰ বিৰুদ্ধে উঠিছে এই গুৰুতৰ অভিযোগ। নকল সোণ আৰু নকল টকাৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ। দুদিন পূৰ্বে নাওবৈচাৰ এগৰাকী মহিলাক ফোন কৰি জনাইছিল ৰুণমণিয়ে এই কথা। আৰক্ষী বিষয়াজনে ৰুণমণিৰ পৰা 6,00,000 টকা দাবী কৰাৰো অভিযোগ মহিলাগৰাকীৰ। ৰুণমণিৰ মৃত্যুৰ পিছতে আহিছে এটাৰ পিছত আন এটাকৈ তথ্য। আৰু নগাঁৱৰ পূৰ্বে ৰুণমণি বিহপুৰীয়া থানাত কৰ্তব্যৰত আছিল, সেই কথাও নিশ্চয় অৱগত বহুতৰে। আৰু ৰুণমণি ৰাভাৰ এই মৃত্যুৰ পিছত যেন এটাৰ পিছত আন এটাকৈ নতুন নতুন তথ্য পোহৰলৈ আহিবলৈ ধৰিছে। আৰু ইতিমধ্যে যিহেতু আৰক্ষী সঞ্চালক প্ৰধানে এই ঘটনাৰ তদন্তও ঘোষণা কৰিছে, CID তদন্ত ঘোষণা কৰিছে, নিশ্চয় এই তদন্তত বহু তথ্যই আৰু পোহৰলৈ আহিব। কিদৰে কোনে ৰুণমণিক বিভিন্ন সময়ত ভাবুকি দিছিল বা বিভিন্ন ধৰণে এনে কেলেংকাৰীৰ মাজত সোমাই পৰিছিল আৰক্ষী বিষয়াগৰাকী, আঁৰত কোন আছে, বা এই যে কালিৰ দুৰ্ঘটনা, সেই দুৰ্ঘটনাৰ আঁৰত কোনো ধৰণৰ ষড়যন্ত্ৰ আছিল নেকি, এনে বহু প্ৰশ্ন এতিয়া জনসাধাৰণৰ মনত উত্থাপিত হৈছে। আৰু যাৰ বাবে এই মৃত্যু সহজভাৱে কোনেও মানি ল'ব পৰা নাই। ইয়াৰ আঁৰত সকলোৱে ৰহস্যৰ গোন্ধ পাইছে। আৰু তাৰ মাজতে এই গোটেই ঘটনাৰ আৰক্ষী সঞ্চালক প্ৰধানে তদন্ত ঘোষণা কৰিছে। আৰু শেহতীয়া যি তথ্য, সেই অনুযায়ী আমি দৰ্শকক জনাইছোঁ যে ৰুণমণি ৰাভাক মৃত্যুৰ ভাবুকি দিছিল আন কোনো নহয়, খুদ আৰক্ষী বিষয়াই। আৰক্ষী বিষয়াই ৰুণমণি ৰাভাক এনেদৰে মৃত্যুৰ ভাবুকি দিছিল আৰু লগতে ধন বিচাৰিছিল। নাওবৈচা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াই দিছিল ৰুণমণিক এই ভাবুকি। আৰক্ষী বিষয়া সঞ্জীৱ বৰাৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। ৰুণমণিক মৃত্যুৰ ভাবুকি দিয়াৰ এই গুৰুতৰ অভিযোগ উঠিছে। নকল সোণ আৰু নকল টকাৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ, বা এনেধৰণে ভাবুকি দিয়াৰ কথাও পোহৰলৈ আহিছে। মাত্ৰ দুদিন পূৰ্বে নাওবৈচাৰ এগৰাকী মহিলাক ফোনযোগে ৰুণমণিয়ে এই কথা জনাইছিল। আৰু এই নাওবৈচাৰ ICজনে ৰুণমণিৰ পৰা 6,00,000 টকা দাবী কৰাৰো অভিযোগ সেই মহিলাগৰাকীৰ। আৰু ৰুণমণিৰ মৃত্যুৰ পিছত এনেদৰে এটাৰ পিছত আন এটা তথ্য পোহৰলৈ অহাত এতিয়া গোটেই ঘটনাক্ৰম অধিক ৰহস্যঘন হৈ পৰা পৰিলক্ষিত হৈছে। তিনিটা বজাত ৰুণমণি ৰাভাই মোলৈ ফোন কৰিছিলে কালি। তিনিটা বজাত ফোন কৰি মই বাইদেউক কৈছোঁ যে বাইদেৱে মোক ফোন কৰি কৈছে যে মোৰ ওপৰত কেছ ৰেজিষ্টাৰ হৈছে। মোক মানে সিহঁতে 2 নম্বৰী এটা ধৰি অনাৰ কাৰণে আৰু 2 নম্বৰী পাৰ্টিটো ধৰাৰ কাৰণে নাওবৈচাৰ আহিছে। তাৰ ওপৰত কেছটো ৰেজিষ্টাৰ কৰিছে আৰু 6,00,000 টকা ডিমাণ্ড কৰি আছে ৰুণমণি ৰাভাৰ পৰা। এই নাওবৈচাৰ আহিছিল এই সঞ্জীৱ বৰাই ডিমাণ্ড কৰি আছে। তাৰপিছত নাই ৰুণমণি ৰাভাই বোলে কৈছে মই টকা কেলে দিম, মইতো কোনো টকা দিব নোৱাৰোঁ। সেইটোৰ কাৰণে মানে ৰুণমণি ৰাভাক মাৰি পেলোৱা টাৰ্গেট কৰি আছে বুলি ৰুণমণি ৰাভা বাইদেৱে মোক কৈছে। আৰু লগতে মোকো ইয়াতে অত্যাচাৰ চলাইছে 12 তাৰিখে ৰাতিৰ পৰা। ৰুণমণি ৰাভাই মোক মাতিছিলে যে তুমি গুচি আহা, তোমাক তাত থাকিলে মাৰি পেলাব। মই নগাঁৱত থাকি শান্তি পোৱা নাই আৰু তোমাক তাত থাকিলে মাৰি পেলাব, তুমি ইয়ালৈ গুচি আহা মোৰ ওচৰত, তেনেকৈ মোক মাতিছিলে। তাৰপিছত মোক মানে মোৰ লখিমপুৰত যিটো ঘটনা মোৰ লগত হৈ গ'ল, সিহঁতে 2 তাৰিখে ৰাতি মোৰ ঘৰৰ খিৰিকী গিলাচ ভাঙি মোক অপহৰণ কৰি উঠাই লৈ যোৱাৰ চেষ্টা কৰিলে। এই শহীদ জাকিৰ আৰু ছবিকুল গামবুৰা সিহঁতে কেইটামান গৈ কিনি মোৰ ঘৰৰ পৰা মাতিছিলে বাহিৰত আহিবলৈ। মানে সিহঁতৰ ওপৰত যিবিলাক গোচৰ দিছোঁ মই, সেইবিলাক উঠাবলৈ কাৰণে মোক কৈছিলে। তাৰপিছত মই নুঠোৱাৰ বাবে মোক অপহৰণ কৰি উঠাই লৈ যোৱাৰ চেষ্টা কৰে। তাৰপিছত লৈ যোৱাৰ চেষ্টা কৰোঁতে মই ওলাই নাহাত মোৰ ঘৰৰ খিৰিকী গিলাচ ভাঙি মানে তেতিয়া খিৰিকী গিলাচ ভাঙি সিহঁতৰ হাতিয়াৰখন মোৰ হাতত গৈ লাগিলে, লাগি কিনি মোৰ হাতটো কাটি যায়। সেইটো মই ডি চি ছাৰৰ ওচৰত কেছ দিবলগীয়া হ'ল, যিহেতু থানাত কেছ দিবলৈ আহিলে মানে থানাই কেছটো নল'লে মোৰ পৰা। নাওবৈচা থানাই এই দুষ্ট চক্ৰবিলাকৰ ওপৰত কেছ দিবলৈ আহিলে নলয় সিহঁতে। এইবিলাক মিলি থাকে সিহঁতে দুষ্ট চক্ৰবিলাকৰ শ্বহীদ লম্বু শ্বহীদ জাকিৰ চবৰ লগতে এইবিলাক মিলি আছে। ICA ভাবুকি দিয়ে যেন কেছ চেছ এইবিলাক 2 নম্বৰী বিষয়ে মানুহ ধৰিলে এইবিলাক সি মানে নাই, 2 নম্বৰী বোলে ইয়াত নহয়, সি চাৰ্টিফাই দিব পাৰিব 2 নম্বৰী ইয়াত নহয়। তে বিভিন্ন এলেকাত যে 2 নম্বৰীবিলাক হৈ আছে, চবটো লখিমপুৰৰ মানুহে হৈ আছে। লখিমপুৰৰ হয় যিমান মানুহ ধৰিছে, যিমান বিভিন্ন এলেকাত ধৰিছে, চবটো লখিমপুৰৰ পৰাই হৈ আছে। আৰু ৰুণমণি ৰাভাক যে যিটো মানুহ ধৰালোঁ সেইটোতো লখিমপুৰৰে মানুহ হয়। সেইকেইটা কি নাম
মানুহকেইটা যে ধৰিলে ইয়াৰ মাজতে জোনমণি ৰাভাই এই ৰচিদুল লাগজৰ এইবিলাকেও যে ধৰিবলৈ আহিলে, এইটোতো জোনমণি ৰাভাৰে মানুহ হেৰি আছিলে। জোনমণি ৰাভাই ধৰা মানুহকেইটা এইটো চৰিচেতৰ গেঙে আছে। পুলিচ প্ৰশাসনৰ পৰা কোনো ধৰণৰ সুৰক্ষা নাপায় মই ডিজিপি মহোদয় ছাৰৰ ওচৰত যাবলগীয়া হৈ পৰিছিলে। আৰু তাৰ পৰা ঘূৰি অহাৰ পাছত ডিজিপি ছাৰে মোৰ যিবিলাক তথ্য দি থৈ আহিছোঁ, কেছবিলাক দিয়া হৈছে, সেইবিলাকৰ তৰ্যন্ত চলি আছে। সেই তৰ্যন্তবিলাক চলাৰ কাৰণে সিহঁতে মোক একেবাৰে মাৰি পেলাব বিচাৰি আছে। আৰু ইয়াত বোলে মোক বোলে হেৰি এইটো জোনমণি ৰাভাই বোলে সম্পূৰ্ণভাৱে সহায় কৰি আছে। মোৰ সহায় কৰা মানুহকেইটাক সিহঁতে একেবাৰে মাৰি পেলাব আৰু যিকোনো কেছত পঠাই পঠাই চালান দিব বুলি সিহঁতে জোনমণি ৰাভাক কোনোবাই মাৰিব পাৰে বুলি ভাবে আপুনি? সেইটো কাৰণে মই ভাবিছোঁ এইটো যে জোনমণি ৰাভাক যেতিয়া কেছত পঠাব পাৰিছে তেতিয়া কেছত পঠাব পাৰিছে, মোৰ লগতো এইটো ঘটনা হৈ আছে। আৰু জোনমণি ৰাভাই কাহিনীটো গম পাই মোক মাতি দিছে, তোমাক মাৰি পেলাব মোক মাতি দিছিলে, মই কালি যাব পৰা নাই মোৰ ঘৰত এই ঘটনা হোৱাৰ কাৰণে। পইচা পাতি মোক কৈছিলে দুষ্ট চক্ৰটাৰ লগত লাগি নাথাকিবা, তোমাক 60,000 টকাকৈ মাহিলি দি যাম বুলি কৈছিলে। আপুনি কৈছিলে? কোনা নেউকে কৈছিলে? মোক না পইচা থানাতে মাতি আনি কৈছিলে। হয়, আজি অলপ দিন আগত না পইচা থানাতে মাতি আনি কৈছিলে ৰুণা নেউক এডিশ্যনেল এছ পি এ লখিমপুৰ। হয়, লখিমপুৰত মোক কৈছিলে। তাৰপিছত মই সেইটো কথা মান্তি নোহোৱাৰ বাবে তেখেতে তেতিয়াৰ পৰাই মোক টাৰ্গেট কৰি আছে।